2019 আৰু 20 বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেটে এবাৰ ৰাজ্যবাসীলৈ আনিলে বিশেষ সুখবৰ। বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাজেটে চাহ শ্ৰমিকৰ বাবে কঢ়িয়াই আনিলে অভিলাষী আঁচনি। বিনামূলীয়া চাউল, মাহত 2 কেজি বিনামূলীয়া চেনীৰ লগতে অন্যান্য বহু সা সুবিধা। মূলত ৰাজ্যৰ চাহ বাগিচাৰ শ্ৰমিকৰ সৰ্বাংগীন উন্নতিৰ বাবে এবাৰ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে বহু অভিলাষী আঁচনি। ৰাজ্যিক বাজেটত চাহ শ্ৰমিকৰ বাবে বিনামূলীয়া চাউল আৰু চেনীৰ বিষয়ে ঘোষণা হোৱাৰ লগে লগে ৰাজ্যৰ বিভিন্ন চাহ শ্ৰমিকৰ মাজত আনন্দৰ জোৱাৰ। সকলোৱে একেমুখে আদৰি ললে ৰাজ্য চৰকাৰৰ এই বাজেট ঘোষণাক। এই বাজেটখন সঁচাকৈ এখন সৰ্বব্যাপী আৰু সৰ্বস্পৰ্শী বাজেট। এই বাজেটখনে সকলো স্তৰৰ মানুহক স্পৰ্শ কৰিছে আৰু তদুপৰি বিশেষভাৱে চাহ জনগোষ্ঠীৰ লোকসকলৰ কাৰণে বিশেষ পেকেজ দিছে এই বাজেটখনে। আৰু ভাল আশা মানে আমি দেখিবলৈ পাইছোঁ যে চাহ শ্ৰমিক পৰিয়ালসকলক বিনামূলীয়া চাউল প্ৰদান কৰিব। ভাল লাগছে আৰু বিনামূলীয়া মানুহ আৰু হামদে আৰু গৰীব দুখীয়া মানুহ আৰু চুনে আৰু ফ্ৰী চিনি চাউল দিছে। বহুত ভাল পাইছোঁ মই আৰু এইকেইটা চৰকাৰে যিটো দিছে আমাৰ মানে মধুৰ মানুহৰ কাৰণে বহুত ভাল, মানে ইমান আৰু ক'বলগীয়া নাই। এইটো আমাৰ চাহ জনগোষ্ঠীৰ কাৰণে বহুত লাভৱান হ'ব, আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বহুত ভাল ধুনীয়া ওলাইছে। কেৱল চাহ শ্ৰমিকৰ বাবেও নহয়, খিলঞ্জীয়া মুছলমানৰ বাবেও বিশেষ পদক্ষেপ ৰাজ্য চৰকাৰৰ। খিলঞ্জীয়া মুছলমানৰ বাবে উন্নয়ন নিগম গঠন কৰিবলৈ 100 কোটি টকা ধাৰ্য কৰিছে ৰাজ্য চৰকাৰে। আৰু ৰাজ্যিক বাজেটত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা এই ঘোষণাৰ পিছতেই ৰাজ্যৰ খিলঞ্জীয়া মুছলমানসকলৰ মাজতো আনন্দৰ জোৱাৰ। চৰকাৰে এটা পদক্ষেপ লৈছে, খুব ভাল পাইছোঁ। আৰু এই ডেভেলপমেণ্ট কৰ্পৰেশ্যনটো গঠন কৰোঁতে আমাৰ এটাই দাবী যাতে মানুহখিনি কাক কাক ল'ব, ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ কমিটিত কোনখনে কোন কোন মানুহ থাকিব, এই বস্তুটো অলপ বিচাৰি নহ'লে। খিলঞ্জীয়া মুছলিম আমি কোনো সুবিধা পোৱা নাছিলোঁ আৰু অত বছৰে ইমানখিনি গভৰ্ণমেণ্ট গ'ল, বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট আহিছে গৈছে, কিন্তু মুছলিমসকলৰ কাৰণে, থলুৱা মুছলিমসকলৰ কাৰণে আজিলৈ কোনো চিন্তা কৰা নাছিল। তেওঁলোকে 100 কোটি টকা আবণ্টন কৰিছে। আমি ভাবিছোঁ যে প্ৰথমতে এটা বিন্দুৰ পৰাই হিন্দু হয়, সেইটো ভাবিছোঁ যে প্ৰথম আৰম্ভণি হৈছে চৰকাৰখনে, ইয়াৰ পাছত আৰু পৰৱৰ্তী পৰ্যায়ত আৰু ভালকৈ কৰিব। এতিয়া বৰ্তমান এটা আশ্বাস দিছে, বৰ আদৰণীয় কথা। ইয়াৰ আগতে হয়তো এই ধৰণৰ নিগমৰ কথা আমি শুনা নাছিলোঁ। চাহ শ্ৰমিকৰ বাবে যদি বিনামূলীয়া চাউল, তেনেহ'লে ৰাজ্যৰ দৰিদ্ৰ লোকৰ বাবে এবাৰ 3 টকীয়া চাউলৰ বিপৰীতে আহিছে 1 টকীয়া চাউল। যিখিনি মানে আমি দৰিদ্ৰ মানুহ, আমি সেইখিনি মানে উপকৃত হ'ম বুলি ভাবি আছোঁ। আমিও ধৰক বহুত তল শ্ৰেণীৰ মানুহ, এইখিনি পাই আমিও বহুত সুখী হৈছোঁ। নিশ্চয়কৈ মানে উপকৃত হ'ব আৰু মই অসম চৰকাৰক ধন্যবাদ জনাইছোঁ যে আজি দুখীয়া মানুহখনে তেওঁলোকে যিখিনি চিন্তা চৰ্চা কৰিছে, আজি যিখন বাজেট উত্থাপন কৰিছে, বাজেটখন মোটামুটি ভালেই হৈছে। গৰীব দুখীয়াৰ সহায়, গৰীব মানুহখিনি বহুত সহায় হ'ব, ভাল, এইটো মই অতি আনন্দ। ৰাজ্যিক বাজেটত কৰা ঘোষণা অনুসৰি এইবাৰ দৰিদ্ৰ শ্ৰেণীৰ লোকে প্ৰতি কেজি 1 টকাতেই লাভ কৰিব চাউল। আৰু চৰকাৰৰ এই বিশেষ অন্ন আঁচনিও হাঁহি বিৰিঙাইছে বহুতৰে মুখত। ৰিপোর্ট।